শুহনি বন বা মাৰচাং শাক নামৰ এই উদ্ভিদজোপাক আপুনি নামৰ সৈতে চিনি নাপালেও আপোনাৰ ঘৰৰ আশে-পাশে নিশ্চয় গজি থকা দেখিছে। এই উদ্ভিদজোপা নিজে নিজেই হয় আৰু প্ৰায়ভাগ ক্ষেত্ৰতে ইয়াক আপুনি বনৰীয়া অলাগতিয়াল উদ্ভিদ বুলিয়েই আওকাণ কৰি হয়তো আহিছে। যেতিয়া ইয়াৰ ঔষধি গুণসমূহৰ বিষয়ে জানিব পাৰিব, আপুনি নিশ্চয় আচৰিত নহয় নোৱাৰিব। আহক ইয়াৰ বিষয়ে কিছু তথ্য জানো। শুহনি বন বা মাৰচাং শাক বুলি অসমত জনপ্ৰিয় এই উদ্ভিদজোপাৰ ইংৰাজী নাম টুথেজ প্লাণ্ট বা ইয়াক ইলেক্ট্ৰিক ডেইজি বুলিও জনা যায়। ইয়াৰ বৈজ্ঞানিক নাম একমেলা অলিৰাচিয়া। ই এষ্ট্ৰেচি ফেমিলিৰ উদ্ভিদ হয়। ব্ৰাজিল দেশত ইয়াক জাম্বু বুলিও জনা যায়। ই এবিধ শাকজাতীয় উদ্ভিদ আৰু ইয়াৰ পাতবোৰ শাকৰ দৰে খাব পাৰি। দন্ত ৰোগত ই খুবেই ফলপ্ৰসূ হোৱা বাবে ইংৰাজীত ইয়াক টুথেজ প্লাণ্ট বুলিও কোৱা হয়। ইয়াৰ ইংৰাজী নামটো যদি আমি ভাঙনি কৰোঁ, টুথ মানে দাঁত আৰু এইচ মানে বিষ, অৰ্থাৎ দাঁতৰ বিষৰ বাবে ই খুবেই লাভদায়ক। শুহনি বন এবিধ উল্লেখযোগ্য বনৌষধি উদ্ভিদ। বিহুৰ সময়ত খোৱা 100 বিধ শাকৰ ভিতৰত শুহনি বন শাক অন্যতম। বিভিন্ন হাৰ্বেল মেডিচিন আৰু আয়ুৰ্বেদিক দৰৱ প্ৰস্তুতকৰণত ইয়াক ব্যৱহাৰ কৰা হয়। আমাৰ ঘৰৰ ওচৰে পাজৰে থকা ঘাঁহনি বননিৰ মাজতে এই উদ্ভিদজোপাক আপুনি নিশ্চয় বিচাৰি পাব। বিভিন্ন ঠাইত পাৰ্ক, ফুলনি বাগিচা আদি প্ৰস্তুত কৰোঁতে ইয়াক অৰ্নামেণ্টেল প্লাণ্ট হিচাপেও ৰোপণ কৰে। আমি যদি ইয়াৰ ঔষধি গুণাগুণসমূহ চাওঁ, বহুতো বেমাৰৰ বাবে ইয়াক ব্যৱহাৰ কৰা হয়। মুখৰ ভিতৰত ঘাঁ বা জিভাত যদি গুটি গুটি উঠে, এই ফুলটো চুবাই তাত লগালে আৰাম পোৱা যায়। খুনা সমস্যাটো ইয়াক ব্যৱহাৰ কৰা হয়। দন্ত ৰোগৰ বাবে ই মহৌষধ আৰু দাঁতৰ বিষ হ'লে ইয়াৰ পাতৰ পেষ্ট বনাই বিষ হৈ থকা দাঁতত লগালে আৰাম পোৱা যায়। স্প্লেণ্টল নামৰ এবিধ ফাইটোকেমিকেল ইয়াত পোৱা যায়, যিয়ে আমাৰ চেলাইভা অৰ্থাৎ লেলাৱতী উৎপাদনত সহায় কৰে। দাঁতৰ আলুৰ পাইৰিয়া ৰোগ হ'লে ইয়াৰ ৰস গৰম পানীৰ লগত মিলাই কুলুকুলু কৰিলে আৰাম পোৱা যায়। লগতে মুখৰ পৰা বেয়া গোন্ধ নিৰ্গত হ'লে তাৰ পৰাও ই উপশম দিয়ে। মুখৰ ভিতৰত যদি ছাল ছিগে, ইয়াৰ পাত কেইটামান মোহাৰি তাত লগালে সেই ছিগা অংশ সোনকালেই ভাল হৈ উঠে। তাৰোপৰি শুহনি বনৰ পাতত আৰু ফুলত এণ্টিফাংগেল আৰু এণ্টিবেক্টেৰিয়েল গুণাগুণ আছে। সেইবাবে শৰীৰত যদি খৰখজুৱতি হয়, ইয়াৰ পাতৰ পেষ্ট বা এই পাত মোহাৰি যদি খৰখজুৱতি হোৱা জেগাত লগায়, তেন্তে ইয়াৰ পৰা আৰাম পাব পাৰি।